লাইন আগবঢ়াইছে অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেড প্রতিটো ঢালাইৰ প্ৰাণ আজি প্ৰকাশ পাব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল ন বজাত ঘোষণা হ'ব বিজ্ঞান কলা আৰু বাণিজ্যৰ লগতে বৃত্তিমুখী শাখাৰ ফলাফল আঠটা ৱেবছাইটত উপলব্ধ হ'ব ফলাফল এক্স হেণ্ডেলত অনলাইন যোগে ফলাফল ওলোৱাৰ কথা ঘোষণা শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৰ এইবাৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষত নাথাকিব কোনো শীৰ্ষস্থান নতুন শিক্ষানীতিৰ মতে এতিয়াৰে পৰা নাথাকিব ৰেংকিঙৰ ব্যৱস্থা উত্তৰ বহীৰ প্ৰতিলিপি পোন্ধৰ দিনৰ পিছত লাভ কৰিব পাৰিব পৰীক্ষাৰ্থীয়ে ITAHSCC@gmail.com আবেদন কৰিব পাৰিব শিক্ষাৰ্থীয়ে আজিৰে পৰা বহিৰাজ্যত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ আজি উৰিষ্যাৰ কেইবাখনো নিৰ্বাচনী সভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে শুকুৰবাৰে পশ্চিমবংগত প্ৰচাৰ সভাত অংশ লোৱাৰ লগতে শনিবাৰে প্ৰচাৰ চলাব তেলেংগানাত লখিমপুৰৰ বগী নদীত মৰেল পুলিচৰ মাৰত মহিলাৰ মৃত্যু মৰেল পুলিচৰ কবলৰ পৰা পুত্ৰক ৰক্ষা কৰিবলৈ গৈ হত্যাৰ বলি হ'ল দুৰ্ভগীয়া মাতৃ প্ৰেমক লৈ যুৱকৰ ওপৰত চলিছিল ঘাতকৰ নৃশংস আক্ৰমণ মহানগৰীত সংঘটিত হ'ল মানৱ সমাজক লজ্জানত কৰা ঘটনা জ্যোতিনগৰত বৃদ্ধ পিতৃক গুৰুলা গুৰুলকৈ প্ৰহাৰ লম্পট পুত্ৰৰ সুৰাৰ ৰাগীত মাতাল হৈ ঘৰৰ পৰা চোঁচৰাই ৰাজপথত এৰি থৈ গ'ল পিতৃক স্থানীয় ৰাইজ উপস্থিত হোৱাত পলায়ন পুত্ৰ প্ৰবাল দাসৰ অভিযুক্ত প্ৰবালক উচিত শাস্তি প্ৰদানৰ দাবী ৰাইজৰ বাৰ্থডে পাৰ্টিলৈ গৈ বিশ্বনাথৰ কিশোৰৰ কৰুণ মৃত্যু অৰুণাচলৰ নৌমৰাত জন্মদিন উদযাপন কৰি থাকোঁতেই ওলোমা দলঙৰ পৰা পৰি সৰি পৰিল কিশোৰ নৈত উদ্ধাৰৰ পাছতো প্ৰাণ ৰক্ষা নপৰিল সুমিত ঢাকালৰ এতিয়াও অনিশ্চয়তাত ডিমা হাছাওত মালবাহী ৰেলৰ চলাচল প্ৰবল বৃষ্টিপাতত ক্ষতিগ্ৰস্ত ৰেলপথত 25 এপ্ৰিলৰ পৰা লামডিং বদৰপুৰৰ মাজত বন্ধ হৈ আছে মালবাহী ৰেলৰ চলাচল মালবাহী ৰেল নচলা ত্ৰিপুৰা মিজোৰাম আৰু মণিপুৰত তীব্ৰ খাদ্য সংকট পুনৰ বিতৰ্কত IAS বিষয়া বৰ্ণালী ডেকা নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে হাৰাশাস্তিৰ অভিযোগ সহকৰ্মীৰ নিৰ্বাচনী কামৰ মাজতে লগা সংঘাতৰ পাছতে নলবাৰী সদৰ থানাত ৰাজচক্ৰ বিষয়া অপৰ্ণা শৰ্মাই দাখিল কৰিলে এজাহাৰ কলিয়াপুৰত পুনৰ বন ৰজাৰ আতংক ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বিচৰণ ঢেকীয়া পতিয়াৰ উদ্যানৰ অৰণ্যত চলি থকা গোধন নিধন বাঘৰ উদ্যানৰ ভিতৰলৈ গোধনসমূহ এৰি নিদিবলৈ আহ্বান বুঢ়াপাহাৰ বনাঞ্চলিক বিষয়াৰ এষ্ট্ৰাজেনিকাই সমগ্ৰ বিশ্বৰ পৰা উভতাই আনিব কোভিড প্ৰতিষেধক কোভিশ্বিল্ডৰ পাৰ্শ্বক্ৰিয়াৰ বাতৰি প্ৰচাৰৰ পাছতেই এই কথা প্ৰকাশ কৰিলে ব্ৰিটেইনৰ ঔষধ নিৰ্মাণকাৰী কোম্পানীটোৱে ভাৰতৰ ছিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই এষ্ট্ৰাজেনিকাৰ ভেক্স জেভেৰিয়া কোভিড প্ৰতিষেধক ভাৰতত প্ৰস্তুত কৰিছিল কোভিশ্বিল্ড নামেৰে অমৃতসৰ পাৱাৰ্ড বাই সিএইচএইচ জেড প্ৰতিটো ঢালাইৰ প্ৰাণ